নমস্কাৰ পুনৰবাৰ আপোনালোকক স্বাগতম সেউজ প্ৰেমী বন্ধু-বান্ধৱীসকল আশা কৰোঁ আপোনালোক সকলো ভালে আছে মই বৰ বিশেষ ভালে নাই কিয়নো ভিডিঅ'টোৰ লগে লগে আপোনালোকে গম পাই থাকিব খুব মৰম লগাকৈ লিলিয়াম পাহ ফুলি আছে আৰু ৰংটো ইমান ধুনীয়া এই লিলিয়াম জোপাৰ লগতে নাৰ্জীসমূহো ফুলা আৰম্ভ হৈছে আৰু খুব ধুনীয়া এটা পৰিৱেশ চাৰিওফালে ৰঙৰ হিচৰিত এটা ভাল লগা মুহূৰ্ত আৰু এই ৰংবোৰ উপভোগ কৰিবলৈকেতো আমি এই ফুলবোৰ ৰোপণ কৰোঁ ইমানখিনি কষ্ট কৰোঁ নহয়নে হয় যেতিয়া ইমানখিনি কষ্ট কৰাৰ পাছত প্ৰতিপাল কৰাৰ পাছত শেষত যিটো ফলাফল সেই ফুলপাহতেই আমাৰ গোটেই কষ্টখিনি নিহিত হৈ থাকে সোমাই থাকে আৰু এই পৰিৱেশটো ধৰি ৰাখিবৰ কাৰণেই মই আচলতে চেষ্টা কৰোঁ আপোনালোকক দেখুৱাবৰ কাৰণেই ধাৰাসাৰে 4-5 দিন বৰষুণ দি আছে আৰু ফুলৰ পাহিবিলাকত আপোনালোকে দেখিছে বৰষুণৰ টোপালবিলাকো টুপটুপকৈ পৰি আছে নাৰ্জীবিলাকৰ কাৰণে বিশেষকৈ নাৰ্জীবিলাকৰ কাৰণে বৰষুণটো অতি বেয়া যিহেতু নাৰ্জী ফুলবিলাক ফুলিবলৈ আৰম্ভ কৰোঁতেই যদি এনেকৈ বৰষুণ পৰে তেতিয়া তাৰ মাজত সেই বৰষুণৰ পানীটো জমা হৈ হৈ ফুলপাহ লাহে লাহে গেলি যায় এনেধৰণৰ কিছুমান প্ৰত্যাহ্বান বাগিচা প্ৰেমীসকলৰ সন্মুখত প্ৰায়ে আহি থাকে আৰু সদায়ে সেইকাৰণে আমি মানসিকভাৱে প্ৰস্তুত হৈ থাকিব লাগে যাতে যেনেকুৱা পৰিস্থিতি নাহক কিয় ফুলনিখন ফুলবিলাক যাতে আমি সযতনে ৰাখিব পাৰোঁ আৰু খুব ধুনীয়াকৈ ডালিয়াবিলাকত কলি আহিছে কিন্তু এই ডালিয়াখিনি একেবাৰে ভিডিঅ'টোৰ শেষত আপোনালোকে দেখিবলৈ পাব কি অৱস্থা হ'লগৈ আৰু এনেকৈয়ে বৰষুণৰ বতৰ তাৰ মাজতে মই ফুলখিনিৰ লগত ব্যস্ত হৈ আছোঁ যেতিয়াই দেখোঁ বতৰটো অকণমান মুকলি কৰিছে তেতিয়াই মই ফুলি থকা ফুলৰ এই টাবকেইটা বাহিৰলৈ উলিয়াই দিওঁ মানে এই ঠাইখিনিলৈ উলিয়াই দিওঁ আকৌ যেতিয়া দেখোঁ যে নহয় বৰষুণ আহিব লৰালৰিকৈ দৌৰি দৌৰি গৈ ফুলি থকা ফুলৰ টাবকেইটা বিশেষকৈ নাৰ্জী ফুলৰ টাবকেইটা গ্ৰীণ হাউচৰ ভিতৰত সোমোৱাই দিওঁগৈ এইকেইদিন মোৰ কাম সেয়াই হৈছে আৰু এনেকৈ ব্যস্ত হৈ আছোঁ ধাৰাসাৰে আহি থকা বৰষুণৰ লগতে অনাকাংক্ষিত অবাঞ্ছিতভাৱে আহিল এজাক ধুমুহা যোৱা ৰাতি আৰু সেই ধুমুহাজাকে গোটেইখন একদম খেলি মেলি কৰি থৈ গ'ল আৰু প্ৰকৃতিৰ নিয়ম প্ৰকৃতিৰ ওচৰত আমি সদায় শিৰ নত কৰিয়েই থাকিব লাগিব সেইটো সত্য কিন্তু ক'ৰবাত নহয় ক'ৰবাত অকণমান দুখো লাগে দিয়কচোন কাৰণ ইমান প্ৰতিপাল ইমান কষ্ট এই 2-3 মাহৰ এই সময়খিনি এনেকৈ মই বৰষুণ দিয়াৰ লগে লগে নাৰ্জী ফুলখিনি আনি পেলাই গ্ৰীণ হাউচতে ৰাখোঁ কিন্তু গ্ৰীণ হাউচত ৰাখিও একো লাভ হোৱা নাই চাওক এই ফুলপাহ ইমান মানে বেয়া হৈ গৈছে ফুলৰ মানে পাহিবিলাকত বৰষুণৰ পানীটো পৰি এনেকৈ গেলি গৈছে এই ফুলপাহ এতিয়া বৰষুণ নিদিয়া হ'লে 10-15 দিনলৈকে ধুনীয়াকৈ আৰামত ফুলি থাকিলেহেঁতেন মানে গছজোপাত কিন্তু উপায় নাই বৰষুণৰ পানীটো যিহেতু পৰিছে যদিও মই গ্ৰীণ হাউচত আনি থৈছোঁ মোৰ গ্ৰীণ হাউচৰ ওপৰটোত এনেকৈ খালী হৈ আছে পলিথিন দিয়া নাই আৰু সেইকাৰণে ডাঙৰকৈ যেতিয়া বৰষুণটো দিয়ে তেতিয়া ফুলৰ পাহিখিনিত আহি পেলাই অলপ পৰেহিয়েই গতিকে উপায় নোহোৱা হৈছে আৰু যেতিয়াই বতৰটো অকণমান মুকলি হোৱা যেন দেখোঁ মোবাইলটো হাতত লৈ দৌৰি দৌৰি যাওঁ অকণমান আপোনালোকৰ কাৰণে ভিডিঅ' কৰিবলৈ আৰু তেনেকৈ কৰি থাকোঁতে এয়া ফুলৰ পাহিত মৰম লগাকৈ পখিলা এজনীও পৰিছেহি আচলতে ফুলৰ এই ফুলবিলাক যে ফুলি আছে এই ফুলবিলাকক যদি আমি বহুত দিনলৈকে ফুলি থকা ভাগে ৰাখিব বিচাৰোঁ ধৰক এপ্ৰিল মে'লৈকে তেতিয়াহ'লে কি কৰিব লাগিব যেতিয়া ফুলপাহ ফুলি লেৰেলি যাব সেই লেৰেলি যোৱা ফুলপাহ ঠাৰিডালৰ সতে আমি ছিঙি পেলাব লাগে যদি সেই ফুলপাহ আমি তাতে থাকিবলৈ দিওঁ তেতিয়াহ'লে তাত গুটি বনোৱা আৰম্ভ কৰে গুটিটো বনাই দিয়াৰ লগে লগে সম্পূৰ্ণ গছজোপাৰ শক্তিখিনি এনাৰ্জিখিনি সেই গুটিখিনিয়ে ল'বলৈ লয় আৰু সেইকাৰণে এই সমস্যাটো নহ'বলৈ আমি ফুলবোৰ তেনেকৈ ছিঙি থাকিব লাগে আৰু এয়া হৈছে চাওক ধুমুহাৰ শেষৰ যিটো ফলাফল ধুমুহাজাকৰ পিছত ৰাতিপুৱা শুই উঠি যেতিয়া মই দেখিছোঁ গোটেই গ্ৰীণ হাউচৰ গ্ৰীণ নেটখন এনেকৈ উঠি গ'ল লগতে এই ধুনীয়া হৈ থকা যিখন জেগা আছিলে সেই জেগাকণ চাওক কেনেকুৱা হৈ গ'ল এই ডালিয়া কেইজোপা যে ৰাতিপুৱা শুই উঠি আহিছোঁ দেখাই নাই মানে তলত শুই আছে শুই থকাৰ পৰা উঠাই ইহঁতক বান্ধি কুন্ধি আকৌ এনেকৈ পুনাই পুজৰাই লৈছোঁ মাটিবোৰ অকণমান গুৰিৰ ফালে চপাই দিছোঁ উপায় নাই প্ৰকৃতিৰ ওচৰত মই কৈছোঁৱেই শিৰ নত কৰি থাকিব লাগিব কিন্তু ক'ৰবাত নহয় ক'ৰবাত এটা দুখ এটা মানে কষ্ট পোৱা যেন লাগি গ'ল আৰু এইখিনি মই আকৌ চিজিল চাজাল কৰি ল'লোঁ এফালৰ পৰা চব পৰিষ্কাৰ কৰি টাব চাববোৰ পিটনিয়াবিলাক অকণমান গেলি যাবলৈও আৰম্ভ কৰিছিলে আৰু নাৰ্জী ফুলখিনি আকৌ উলিয়াই আনিলোঁ গ্ৰীণ হাউচৰ পৰা এয়া চাওক ফুলি থকা ফুলবিলাক কেনেকৈ গেলি যাবলৈ আৰম্ভ কৰিছে এই পাতটো একেবাৰে ভাগিয়ে গ'ল উপায় নাই কিছুমান ক্ষেত্ৰত আমি গ্ৰহণ কৰিবই লগা হৈ পৰে আৰু
এপাহ নাৰ্জীটো মানে এইপাহ নাৰ্জী মোৰ ছিঙিবলৈ মানে মন কৰিও মই ছিঙিব নোৱাৰিলোঁ, বিৰাট দুখ লাগিলে। গতিকে এইখিনিকে আজি আপোনালোকক দেখুৱালোঁ। ভিডিঅ'টো ভাল পালে বুলি নকওঁ, কাৰণ এই পৰিৱেশটো কোনেও ভাল নাপায়, আজি লৈ আহিছোঁ।